হেল্ল বন্ধুসকল, আপোনালোক স্বাগতম জানাইছো অনখা সুনির অফিসিয়াল ইউটিউব চ্যানেললে। তো বন্ধুসকল, আপোনালোকৰ মাজত আমি আজি উপস্থিত কৰাইছো আমার জনপ্রিয় অসমৰ স্ক্রিপ্ট রাইটার অমন নায়ক। তো তেখেতক আমি পরিচয় করাবলৈ লৈছো। পোনপ্রথমে তেখেতক আমি পরিচয় লম, তেখেতৰ বিষয়ে আমি জানিম। তো পোনপ্রথমে আমি জানিব বিচাৰিছো তেখেতৰ বিষয়ে, তেখেতৰ জন্ম কত আছিল, তেখেতৰ শিক্ষা জীবন আৰু তেখেতৰ মানে হেৰি কত কথা হৈছিল। নমস্কাৰ, মই অমৰ নায়ক। মোৰ জন্ম হৈছিলে ডুমডুমা বিধানসভা সমষ্টিৰ অন্তৰ্গত দিয়ামলি চাবাগিচাত মোৰ জন্ম হৈছিলে। মোৰ পিতৃৰ নাম ৰামেশ্বৰ নায়ক আৰু মোৰ মাতৃৰ নাম দুৰ্গী নায়ক। মই আচলতে সৰুতে ইংৰাজী মাধ্যমত পঢ়িছিলোঁ। যেতিয়া প্ৰথম মোৰ প্ৰাথমিক শিক্ষা আৰম্ভ কৰিছিলোঁ তেতিয়া মই গুড শেপাৰ্ড ইংলিছ স্কুলত মোক ভৰ্তি কৰাইছিলে মোৰ দেউতাই। কিন্তু কিবা কাৰণে মানে তাৰ যি মানে শৈক্ষিক পৰিৱেশটো বৰ ভাল নাছিলে, গতিকে তাৰ পৰা মোক মা দেউতাই অলপ ইয়ালৈ পঠাই দিলে ডুমডুমা। ডুমডুমাৰ পৰা দেওহাললৈ পঠাই দিলে বৰডুবী। তাৰপাছত মই তাৰ পৰৱৰ্তী সময়ত মই ক্লাছ ফ'ৰৰ পৰা ক্লাছ থ্ৰীৰ পৰা বৰডুবী জাতীয় বিদ্যালয়ত পঢ়িলোঁ। বৰডুবী জাতীয় বিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যম হাইস্কুল শিক্ষান্ত পৰীক্ষা মেট্ৰিক দিলোঁ। মেট্ৰিক পাছ কৰিলোঁ। মেট্ৰিক পাছ কৰাৰ পাছত মই বৰডুবী উচ্চতৰ মাধ্যমিকত কলা শাখাত হাই ছেকেণ্ডেৰী কৰিলোঁ। হাই ছেকেণ্ডেৰী কৰাৰ পাছত আৰু এতিয়া গুৱাহাটী প্ৰাণজ্যোতিষ কলেজত অসমীয়া বিভাগত পঢ়িবলৈ সুযোগ পাইছোঁ। তাৰপাছত তেনেকুৱাই আৰু চলি আছে শিক্ষা জীৱনটো। তো ইতিমধ্যে আপোনালোকে জনালে তেখেতৰ শিক্ষা জীৱনৰ বিষয়ে। তো এতিয়া পোনে পোনে আমি যাম তেখেতৰ যোনটো সাংস্কৃতিক যাত্ৰাৰ বিষয়ে। তো পোনপ্ৰথমে তেখেতৰ পৰা জানিব বিচাৰিছোঁ এটা সাংস্কৃতিক যাত্ৰা ক'ৰ পৰা আৰম্ভ হৈছিল। হয়, সাংস্কৃতিক যাত্ৰা আৰম্ভ বুলি ক'লে মোৰ ঘৰৰ পৰা হৈছিলে, কাৰণ মোৰ মামায়ে গীত গাইছিলে। তাৰপাছত মাহীহঁতেও অলপ চলপ গীত গায়, তো তেওঁলোকৰ পৰা সদায় উৎসাহ উদ্দীপনা লাভ কৰোঁ। আৰু ঠিক তেনেদৰে মানে মই অলপ মানে লিখিবলৈ চেষ্টা মানে এটা কৰোঁ যদিও তেতিয়া নোৱাৰোঁ আৰু, তেতিয়া কাৰণ সৰু নহয়। তাৰপাছত মোক মানে আনুষ্ঠানিক শিক্ষা, সংগীতৰ আনুষ্ঠানিক শিক্ষাৰ কাৰণে মোক ঘৰৰ পৰা দিছিলে মামা মাহীহঁত। কিন্তু তেতিয়া মানে এজ এ ফৰ এ ফৰ্মেলিটি, মানে ঘৰৰ পৰা পঠাব লাগে মই যাওঁ আৰু, কিন্তু ইমান আগ্ৰহেৰে নকৰোঁ কামখিনি। কিন্তু সেই তেনেকুৱা আৰম্ভ কৰিলোঁ। আৰম্ভ কৰাৰ পাছত আৰু মাজত এৰি দিছিলোঁ। এৰি দিয়াৰ পাছত আৰু মাজত দুই কেইজন বন্ধুক লগ পালোঁ, তেওঁলোকে সংগীত চৰ্চা কৰি আছে। তো মই ভাবিলোঁ সংগীত বস্তুটোক আকৌ মই কিয় লৈ যাব নোৱাৰোঁ। তাৰপাছত মই ক্লাছ ফ'ৰৰ পৰা মই ক্লাছ এইট নাইন টেনলৈকে মানে খুব মানে কবিতা লিখোঁ, গল্প লিখোঁ, এইবিলাকত মানে লিখা মেলাহত মোৰ মানে আগ্ৰহটো বেছি বৃদ্ধি পালে। কিন্তু সংগীত ক্ষেত্ৰখনৰ পৰা মই অলপ মানে বিচ্ছিন্ন হৈছিলোঁ যদি নৱম দশম শ্ৰেণীৰ পৰা যেতিয়া মানে মই আকৌ আৰম্ভ কৰিলোঁ সংগীতটো আৰম্ভ কৰিলোঁ। সংগীত আৰম্ভ কৰাৰ পাছত আৰু মই দুটামান গীত লিখিলোঁ। তাৰপাছত দুই তিনি বছৰ পাছত আৰু যোৱা দুবছৰমান আগতে পিয়া তৰ বিনা বুলি এটা গান ওলাইছিলে, সেইটো ইতিমধ্যে 2 মিলিয়ন মানে ভিউ পাবগৈ। তো তেনেকুৱা আৰু আৰম্ভ হৈছিলে আৰু এতিয়া লাগি আছোঁ আৰু চিনেমা এখন কৰি আছোঁ, তাৰপিছত গীত চিটবিলাক লিখি আছোঁ। আমাক অডিয়েঞ্চক জনাই দিব নেকি চিনেমাখনৰ বিষয়ে, কোনটো কি চিনেমা? এই চেগতে আপোনাৰ চেনেলৰ যোগেদি মই সমূহ অসমবাসী ৰাইজক জনাব বা আনন্দিত হৈছোঁ যে বহুত লিখিলোঁ মই আগতে কিবা কবি যি টি বহুত লিখিলোঁ, কিন্তু এটা ব্যতিক্ৰম কৰাৰ মানে এটা ইচ্ছা আছিলে। ঠিক তেনেদৰে মই চিনেমা এখনকৈ কৰা যায় বুলি ভাবিলোঁ। আৰু চিনেমা এখন দ্বিভাষিক হ'ব দেই, আচলতে অসমীয়া আৰু চাহ বাগিচাৰ যি ছাত্ৰী ভাষা, সেই ছাত্ৰী ভাষাৰ সংমিশ্ৰণ ঘটাই মই আচলতে এটা কাহিনী লিখিলোঁ। আৰু গোটেই বস্তুখিনি মই নিৰীক্ষণ কৰাৰ পাছত মই নামটো প্ৰেম হিচাপে দিলোঁ। প্ৰেম এইকাৰণেই দিছোঁ যে আমাৰ সমাজৰ প্ৰতি কি প্ৰেম, মানুহৰ প্ৰতি কি প্ৰেম, ল'ৰা ছোৱালীৰ মাজত যে এটা প্ৰেম থাকে বা আন আন প্ৰেম, গোটেইখিনি বস্তু সাঙুৰ লগাই মানে এটা সামৰিকভাৱে এটা শব্দ যদি প্ৰকাশ কৰোঁ তেন্তে সেয়া প্ৰেম বুলিয়েই ক'লোঁ আৰু প্ৰেম নামটোৱে দিলোঁ মানে। নিশ্চয় প্ৰেম শব্দটো মোকো ভাল লাগিলে নিশ্চয়, কাৰণ কি আমি সকলোৱে জানো পৃথিৱীত সকলোকে চবতকৈ সৰ্বশ্ৰেষ্ঠ শব্দটো হৈছিলে প্ৰেম, হয় নাই? নিশ্চয়। গতিকে আমাৰ দাদা নিশ্চয় এটা ভাল নাম থৈছে, গতিকে আৰু নামটো ভালে থৈছে। লেকিন আৰু ইয়াৰ বিষয়বস্তু কাহিনীও
মই অলরেডি চালু কিন্তু বহুত ভাল লাগিছে আপোনালোকেও বহুত ভাল পাব নিশ্চয় তো মই এসবতে কৈ দিও যে গোটেই সিনেমাখন আসলতে মনোরঞ্জনধর্মী ফুললি কমেডি ফুললি অ্যাকশন ফুললি রোমান্টিক সমাজের প্রতি যে মেসেজ থাকবে লাগে গোটেইখানি বস্তু আছে আসলতে যদি সহজ সরলকৈ যদি কোঁ তো মানুষে চাই ভাল পাব আমনি নালাগিব মানে গোটেইখানি বস্তু আছে সমাজের যাক মানে সমস্যা আছে চাহ বাগিচার যাক সমস্যা আছে গ্রাম্য জীবনের যাক সমস্যা আছে গোটেইখানি বস্তু এটা এটাকে মানে অল্প ক্ষুদ্র ক্ষুদ্র করে উপস্থাপন করার প্রয়াস করেছো হয় নিশ্চয় আপনাদের শুনিলে আমার অমরদার যটোপোষণ তো ইতিমধ্যে আপনাদের জানাইছো যি প্রেম নামৰ ছাত্রী চিনেমা আহি আছে তো সেই চিনেমাত আপনাদের মরমার আশীর্বাদ প্রয়োজন আছে কিয়নো আমার যে ছাত্রী চিনেমা যেটিও কব গেলে ইন্ডাস্ট্রি আছে সেটা আমার অসমের প্রেক্ষাপটত মানে বহুত কম সরু আছে সেইটো কারণে অসমের ইমান মানুষ আছে আমার আমার জনগোষ্ঠী মানুষ আছে গতি আমার জনগোষ্ঠী মানুষের কারণে আমার আমার যোনটো চাহ বাগিচার মানুষের কারণে আমার যোনটো গাঁৱৰ পরিবেশের কারণে সেইখিনির মানুষের জাগ্রত করার কারণে সেইখিনির কারণে আমার অমর দিদাই কাম করেছে গতি আপনাদের অমর দিদা যি কাম করেছে সহায় করব আপনাদের যাক আছে প্রয়াস আপনাদের অকান হাত আগবাব যাতে আমার এই ছাত্রী যোনটো ইন্ডাস্ট্রি ফিল্ম ইন্ডাস্ট্রি ভবিষ্যতে যাতে উচ্চ শিখরলে যাব পারে গতি এই সময় বেশি সময় নলো আর অমরদেব আর কিছু কাম আছে সেই হেতুকে এইখিনিতে মানে আমার আজি যে ভিডিও আসে সেইখানে সম্পর্ক করছি ধন্যবাদ ধন্যবাদ।